Hozai Pisot Rangaparat Mukhyamantri Dr. Himanta Biswa Sarmar Nirbachoni Prochar Honipura BJP Party Ranjit Dattor Hoy Prochar Tezpurat Mukhyamantri Bikhal Road Show Lakhatar Saringiyat Sanchalokor Ghotona Egoraki Mohila Hotya Kori Puti Thole Ghorar Paschphalor Bari Ehoptahe Nirudde Hoy Asil Rupjyoti Bora Hazorika Namor Mohila Goraki Hotyar Obhijukto Jugol Naike Swikar Korile Hotyar Kotha Bihur Botorot Nirbachoni Prochar Cholabole Kailo Ohomole Ahibo Pradhanmantri Narendra Modi কাইলৈ গুৱাহাটীত বিজেপি পাৰ্টি বিজুলি কলিতা মেধিৰ হৈ প্ৰধানমন্ত্ৰীয়ে চলাব প্ৰচাৰ বুধবাৰে নলবাৰীত বৰপেটাৰ মিত্ৰজোঁটৰ পাৰ্টি ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰ চলাব মোদীয়ে প্ৰধানমন্ত্ৰীৰ আগমনক লৈ তৎপৰ ৰাইজ দেখিছে উত্তৰ পূবত গৃহমন্ত্ৰী অমিত শাহৰ নিৰ্বাচনী প্ৰচাৰ আগৰতলাত অমিত শাহৰ নিৰ্বাচনী প্ৰচাৰ দেওবাৰে নিশাই আগৰতলাত উপস্থিত হোৱা গৃহমন্ত্ৰীগৰাকীয়ে আইজলৰ লগতে মণিপুৰতো চলাব নিৰ্বাচনী প্ৰচাৰ অসমৰ পাছত উত্তৰ পূবৰ দুই বিজেপি শাসিত ৰাজ্যত প্ৰচাৰ গৃহমন্ত্ৰীগৰাকীয়ে মহিলা বহাগৰ দিনাই তিতাবৰৰ খাৰখোৱাত হৃদয় বিদাৰক ঘটনা গুৱাহাট কৰ্মৰত খাৰখোৱাৰ দুই যুৱকৰ পথ দুৰ্ঘটনাত কৰুণ মৃত্যু পুত্ৰ ভতিজাৰ মৃত্যুৰ বাতৰি পাই চৰম পথ বাছি ললে এজন লোকে পৰিয়ালৰ আহ্বানৰ পিছতে দুই সম্পৰ্কীয় ভাতৃৰ মৃতদেহ স্বগৃহলৈ অনাৰ ব্যৱস্থা কৰিবলৈ মুখ্য সচিবক নিৰ্দেশ মুখ্যমন্ত্ৰী তিনিচুকীয়াত এজনক জীৱন্তে জ্বলাই হত্যা বাগিচাৰ মাজতে এজনক জ্বলাই হত্যা দুৰ্বৃত্তৰ কচুজান চাহ বাগিচাত সংঘটিত হৈছে ভয়ংকৰ ঘটনাটো প্ৰতিনিশা আৰক্ষীয়ে উদ্ধাৰ কৰে মৃতদেহ এতিয়া উদ্ধাৰ হোৱা নাই মৃত লোকজনৰ পৰিচয় অসম অৰুণাচল সীমা সমস্যাৰ 90% সমাধান শীঘ্ৰে সমাধান হ'ব বাকী থকা সীমা বিবাদো অৰুণাচলৰ তেজুত নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লৈ ক'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চুবুৰীয়া ৰাজ্যখনৰ লোকসভাৰ লগতে অনুষ্ঠিত হৈছে বিধানসভা নিৰ্বাচন নগৰ বৰঘুলিকাণ্ডৰ পিছতে চুলুং আৰক্ষী চকীৰ এ এছ আই ৰেনচিং ৰংপিক ৰিজাৰ্ভ ক্লজ নগৰ আৰক্ষী অধীক্ষকে ৰিজাৰ্ভ ক্লজ কৰিলে ৰেনচিং ৰংপিক বিজেপিৰ নিৰ্বাচনী কাৰ্যালয়ৰ সন্মুখত বিনা কাৰণত লাঠিচাৰ্জ কৰাৰ অভিযোগত ৰেনচিং ৰংপিক ৰিজাৰ্ভ ক্লজ ইৰাণ ইজৰাইল আক্ৰমণত আন এখন মহাযুদ্ধৰ ৰূপ মুকলি ইৰাণে ইজৰাইললৈ নিক্ষেপ কৰা শতাধিক ড্ৰোন মিছাইলে দুই ৰাষ্ট্ৰৰ মাজত যুদ্ধৰ আশংকা ঘনীভূত কৰিছে আৰু এখন মহাযুদ্ধৰ আশংকাত বিব্ৰত হৈ পৰিছে সমগ্ৰ বিশ্ব নিৰ্বাচনী প্ৰচাৰৰ সমান্তৰালকৈ ৰাজ্যজুৰি অব্যাহত ৰঙালী উৎসাহ উদ্দীপনা অভাৱ অনাতনৰ মাজতো ৰাজ্যবাসীয়ে পালন কৰিছে পৰম্পৰাগত বিহু উৎসৱ নিশা ন পুৰণি শিল্পীৰ সাংস্কৃতিক অনুষ্ঠানত মুখৰ বহাগী মহোৎসৱ